হ্যালো ফ্রেন্ডস, তো আজি মই তোমালোকৰ বাবে আৰু এটা ভিডিঅ' লৈ আহিছোঁ। আজি আমি গৈ আছোঁ পাৰ্টিত, আমাৰ পাৰ্টি দিছে আমাৰ প্ৰজ্বলিতা মিছ আৰু দীপশিখা মিছে। তো আমি তেওঁলোকক বাৰ্থডে ছাৰপ্ৰাইজ দিছিলোঁ। ৰখি আছে চাগে, ৰখি আছে মানে নহয়, আহি আছে সি ৰাস্তাত। তো মইতো হেলমেট লৈছোঁ আৰু ছাতিটো লৈ লৈছোঁ, বৰষুণটো খবৰ নাই। তো এতিয়া বাগানৰ মাজে মাজে গৈ আছোঁ, অলপ খোজকাঢ়ি চলাই আমাৰ ঘৰৰ পৰা। আৰু সেই কুকুৰটো মোক, সেই কুকুৰটো দেখিছেনে, সেইটো সেইটো মোক পিছা কৰি কৰি ঘৰৰ ফালৰ পৰা পিছা কৰি কৰি ইয়াত পাই গ'লহি। তো মই গৈ অলপ ৱেইট কৰিম, পাৰ্টিটো এনজয় কৰিব লাগিব। তো মই অলপ দেৰি ইয়াত তাৰ কাৰণে ৱেইট কৰিব লাগিব, বাচি আহি লওক। এই কুকুৰটো মোৰ পিছা কৰি কৰি ঘৰৰ ফালৰ পৰা পিছা কৰি কৰি ৰাস্তাত পাই গ'লহি জানো। মোক কেনেকৈ চিনি পাইছে গম নাপাওঁ, কিন্তু গৌৰৱক চাই আছোঁ, গৌৰৱ আহি পোৱা নাই লাগে। আহি গ'ল, আহি গ'ল, আহি গ'ল, আহি গ'ল, আহি গ'ল, আহি গ'ল। আমি এতিয়া স্কুল উঠিলোঁ গৌৰৱ ৰখি আছিল মানে, চাৰে বাৰটা কমিলে এটা ডেৰটা বাজি যাব, আমি অকল খাবলৈ যায় হ'ব ন, সেইটোৱে পাৰ্টি খাবলৈ যায় হ'ব। অকল তোৰ ভাবলৈ দেখিতে খুলিব পৰা নাই, ইয়াৰ লগটো তাতে ভালে পাইছোঁ। কলকাতা ভাই, কলকাতা আচ্ছা, এনেকৈ কাম কৰে। আৰু প্ৰথম লগ হ'লো, আপুনি বহি আছে এই আগত ঠাই থাকে, সেইটোৱে প্ৰব্লেম আমাৰ ইয়াত। আৰু এইটো এটা আছে দেখাই যায় গৈ আছে। মটেল এইখনে থাকি আহিব, গাড়ী চাৰি এৰাই এৰাই ঘূৰি যাম, ঠিকে আছে। তো প্ৰিয়া পৰশ আহিছে মটেল। তো প্ৰিয়া, হেল্ল' পৰশ, লিপি দামনি লাভলি তাই লুকাই আজি আহিছে মটেল হোটেল, মটেল ধাবা, মর্টেল মর্টেল আচ্ছা ঠিক আছে। মিতালী লাভলি, আমি যে গান লাগাই ভিডিও কৰি দিছোঁ।
Bye bye, Lippy. It's been a long day without you, my friend. Bye bye. And I'll tell you all about it when I see you again. We've come a long way from where we began. Bye bye.